আমি দুইখন এখনে পাবলৈ সক্ষম হ'ম, দুইখন এখনতে আমি প্ৰাৰ্থিত্ব দিম। আৰু প্ৰাৰ্থিত্বৰ চৰ্চাটো এতিয়াও হোৱা নাই কাক কাক দিয়া হ'ব। নিশ্চিতভাৱে এসপ্তাহৰ ভিতৰত আমাৰ নিৰ্বাচনী কমিটি, মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আমি আমাৰ ৰাষ্ট্ৰীয় প্ৰভাৰী, আমি সকলো বহি এই বিষয়ে চিন্তে চৰ্চা কৰিম। বিৰোধীয়ে এটা কথা কৈ আছে যে তেওঁলোক কিন্তু ঐক্যবদ্ধ বা ইউডিএফৰ ফালৰ পৰা হওক, কংগ্ৰেছৰ ফালৰ পৰা হওক, তেওঁলোকে খুজিছে, শুনা পাইছোঁ আপোনালোকৰ থ্ৰুদি মিডিয়া যোগে শুনা পাইছোঁ যে খোজা বস্তু নহয়, এইবিলাক গণতান্ত্ৰিক প্ৰক্ৰিয়াত পাৰ্টিচিপেণ্ট কৰক, নহয় জানো, এইবিলাক খুজি লোৱা বস্তু নহয়তো। তেখেতৰ বলিষ্ঠ নেতৃত্বত আজি ভাৰতবৰ্ষৰ সুনাম যিদৰে ইণ্টাৰনেশ্যনেল কমিটিৰ মাজত, আমাৰ যি আন্তঃৰাষ্ট্ৰীয় সমুদায়ৰ মাজত যিদৰে জিলিকি উঠি আছে, মাননীয় প্ৰধানমন্ত্ৰীটোৰ বলিষ্ঠ নেতৃত্বৰ কাৰণে আমি চাৰিখন ৰাজ্যত আকৌ পুনৰবাৰ শাসন আহিবলৈ সক্ষম হৈছোঁ। আৰু পৰৱৰ্তী সময়ত আমি পঞ্জাৱো দখল কৰিবলৈ আমি আগবাঢ়িম। নেক্সট যিটো 2027ৰ যি বিধানসভা হ'ব, আপুনি দেখিবলৈ পাব, মই আজিয়ে ক'লোঁ, পঞ্জাৱত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰ হ'ব।